Hello everyone, কি খবৰ আপোনাক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আজি বনাইছিলো সামোসা মানে সিংৰা আৰু সাহৰ হৈতে জুতিলৈ খুবেই ভাল লাগে হৈছেনে একদম দোকানত পোৱা নিচিনা সিংৰা গতিকে হকছন চাওঁ ইয়াক কেনেকৈ বনালো তাৰ কাৰণে মই লৈছো ইয়াত 400 গ্ৰামমান ময়দা আৰু ইয়াত দিছো 2 চামুচ গলা ঘিউ আৰু দিম 3 চামুচ ৰিফাইন আপোনালোকে গুটিখিনি ৰিফাইনো দিব পাৰে আৰু অকণমান দিছো নিমখ আৰু ইয়াত দিম অকণমান কলা জিৰা যোনটো সেইটো দিছোঁ আৰু এইখিনি মোৰ নহয় কাটিলে সেইকাৰণে এনেকৈ মাৰি লৈছোঁ আৰু এইখিনি ধুনীয়াকৈ এতিয়া মঠিব লাগিব আৰু দেখিছে এনেকৈ লাডু এটা নিচিনা হৈ গৈছে আৰু ভাঙি গৈছে তেনেকুৱাকৈ ৰিফাইনখিনি মিহলাই লৈ কুহুমীয়া পানীৰে আমি ধুনীয়াকৈ ঘঁচি ল'ম আটাটো মাৰি ল'ম আৰু ইয়াত দেখিলে আটা মাৰামাৰি হৈ গ'ল আৰু এইখিনি অলপ টাইম এতিয়া ৰেষ্টত থ'ব দিম আৰু চিংৰাৰ মাজত চব্জিটোৰ কাৰণে ইয়াত সৰু সৰু আলু লৈছোঁ মই আলুখিনি আমি সৰু সৰুকৈ কাটি লৈছোঁ আৰু জিৰা অকণমান দি পেলাই তেলত এৰি দিলোঁ আৰু ইয়াত দিছোঁ 2 চামুচ ধনিয়া পাউডাৰ সৰু চামুচখন যোনখন সেইখন দি দিছোঁ আৰু অকণমান দিছোঁ হালধি পাউডাৰ আৰু অকণমান সোৱাদ অনুসৰি নিমখ আৰু এইখিনি এতিয়া মিলাই ল'ম বেছি ইয়াত মছলা দিব নালাগে জাষ্ট ফ্লেভাৰটো আহিলেই হ'ল ভাল লাগে ধনিয়া ফ্লেভাৰটো আৰু অকণমান দিছোঁ আদা আদা অকণমান ৰুকি পেলাই দি দিছোঁ আদা গোন্ধটো ভাল লাগে আৰু আমাৰ এইখিনি প্ৰায় হৈ গৈছে ভাজা আৰু ইয়াত অলপমান দিছোঁ এতিয়া বাদাম বাদাম চিঙৰাৰ ভিতৰত থাকেনে নাথাকে গতিকে বাদাম কেইটামানটো দিবই লাগিব গতিকে বাদাম কেইটামান দিও দিছোঁ আৰু অকণমান দিছোঁ ওপৰত চাট মছলা দি দিছোঁ তেতিয়া সোৱাদটো বেছি ভাল লাগে একদম চিঙৰা ফ্লেভাৰৰ নিচিনা লাগিব গতিকে আমাৰ এইখিনি হৈ গ'ল গতিকে এইখিনি এতিয়া নমাই থওঁ আৰু এতিয়া ব'লক চিঙৰাটো বনাবলৈ আগবাঢ়োঁ সৰু সৰু লাডু কৰি পেলাই এতিয়া ধুনীয়াকৈ বেলি ল'লোঁ আৰু মাজেদি দেখিছেনে কাটি দিলোঁ ৰুটিখন আৰু এইটো ষ্টেপকেইটা চাই যাওক এইকেইটা ষ্টেপ যদি আপোনালোকে জানে আপোনালোকেও বনাব পাৰিব খুবেই সহজ আগতে সৰুতে ভাবি থাকোঁ দোকানীয়ে বনাই থাকিলে কেনেকৈ দিছে ভাজটো কেনেকৈ দিছে ভাজটো কিন্তু ফাইনেলি বনাব পাৰিলোগৈ আজিকালি মোবাইলত যিহেতু উপলব্ধ হয় ভাজটো চাই ল'বই পাৰি আৰু এয়া দেখিছেনে কেনেকৈ দিছোঁ আৰু ইয়াত এতিয়া ভিতৰত ষ্টাফিংটো সুমুৱাই দিওঁ আৰু এইটো মন কৰকচোন এনেকৈ এটা ভাজ দি আকৌ এটা ভাজ দি পেলাই অকণমান পানী ল'ব হাতত আৰু দুইটা মূৰ লগ লগাই দিব আৰু অকণমান পানী দি এনেকৈ জাষ্ট লগ লগাই দিলেই হ'ল ভালকৈ এইটো টিপিব নহ'লে আকৌ তেলত দিওঁতে এৰা খাই যাব পাৰে আকৌ এটা বনাই দেখাইছোঁ চাওক অকণমান পানী লগাইছোঁ আৰু ইখনৰ ওপৰত সিখন দি পেলাই ধুনীয়াকৈ জইন লগাই দিছোঁ আৰু এতিয়া আঙুলি দুটাৰ মাজত সুমুৱাই ইয়াৰ ভিতৰত চিঙৰাৰ মাজত থকা চব্জিখিনি দি দিছোঁ আলু মই এনেকৈ দিলোঁ আপোনালোকে আলু পিটিকা নিচিনা কৰি পেলাইও দিব পাৰে তেনেকৈও ভাল লাগে খাই দুইটা ষ্টেপে ভাল লাগে খাই আৰু এয়া দেখিছেনে ভাজকেইটা দুইটা মোৰ এতিয়া লগাই দিম আৰু অকণ অকণ পানী লগাই চিল কৰি দিম এনেকৈয়ে বনাব আৰু দেখিছেনে চিঙৰা চাইজত পূৰা আহি গৈছে গতিকে এতিয়া ব'লক গোটেইকেইটা আমি ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ আৰু তেলখিনি দিছোঁ তেলখিনি মিডিয়াম যেতিয়া হিট হ'ব তেতিয়া এৰি দিব ফুল হিট হ'ব নিদিব নহ'লে পটককৈ ৰং হৈ যাব ওপৰত ভিতৰৰ পটককৈ ৰং হৈ যাব আৰু জ্বলি যাব ভাল নহ'ব খাবলৈ গতিকে 10-15 মিনিটমান সময় লাগিব গেছটো ল' ফ্লেমত ৰাখি পেলাই ৰং হোৱালৈকে লাহে লাহে ফ্ৰাই কৰি থাকিব তেতিয়া হৈ যাব এয়া দেখিলে আমাৰ ফ্ৰাই কৰা হৈ গ'ল প্ৰথম বেটছটো আৰু আমি এনেকৈ ছেকেণ্ড বেটছটো ফ্ৰাই কৰি লওঁ ব'লক লাহে লাহে ফ্ৰাই কৰিব ফটাফট জলবাজি নকৰিব চিঙৰা বস্তুটো ফটাফট কৰিলে খাই বেয়া লাগে ৰংটো লাহে লাহে হৈ থাকিব দিব গেছটো একদম ল' ফ্লেমত ৰাখি গতিকে এইখিনি দেখিছেনে দোকানৰ নিচিনা হৈছেনে যদি হৈছে কিন্তু কমেণ্ট এটা ভিডিঅ'টো পোষ্ট কৰি লিখিবলৈ একদমেই নাপাহৰিব গতিকে এইখিনিও আমি এতিয়া নমাই লওঁ আৰু আমাৰ প্ৰায় হৈ গ'ল ফ্ৰাই কৰি গতিকে এইখিনি চিঙৰা ঘৰতে সহজতে বনালোঁ আপোনালোকেও এনেকৈ বনাই জুতি লওক আৰু ঘৰতে থাকি সুস্থ থাকক গতিকে এইটোৱে আছিলে আজিৰ ভিডিঅ' যদি ভাল পাইছে চাই একেবাৰে ছাবস্ক্ৰাইব কৰিবলৈকে নাপাহৰিব মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' লৈ আহিম আগলৈ গতিকে চাহৰ সৈতে এনেকৈ জুতি লৈছিলোঁ অলপমান আপোনালোককো দেখালোঁ গতিকে বেছি টাইম নকৰোঁ আৰু এইটোৱে আছিলে ভিডিঅ' যদি ভাল পাইছে সদায় কৰাৰ নিচিনাকৈ লাইক এটা কৰি দিব কমেণ্ট কৰিব আৰু চেনেলটো যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো দবাই দিব আজিলৈ আহিছোঁ বাই বাই